হেল্ল' বন্ধুসকল, আজি আমি এটা জেগালৈ যাওঁ। সেই জেগাটো আছে চৰাইদেউ পাৰ হৈ অলপ যাব লাগে। নামটো তাৰ চিংলো নে কি ভালকৈ নাজানো নামটো। তাত গৈ পেলাই গম পাম নামটো ভালকৈ, আপোনালোকক দেখাই আছোঁ, চাই থাকিব। মই মোৰ লগৰ কেইজনমান আমি যাম, চাই থাকিব আৰু জাৰ্ণিটো গোটেই আমাৰ। তো আমি এয়া গৈ আছোঁ, চাই থাকক। এইকেইটা লগৰ দুটা যিখন এখন স্কুল হয়, হাঁহচৰা উচ্চতৰ মাধ্যমিক বিদ্যালয়, এইখন চব নাম লিখা আছে ধুনীয়াকে। মৰম হেঁপা জগাই মনে মনে তুমি আছা মৰি। হেল্ল' বন্ধুসকল, এতিয়া আমি পালোহি দাদাটোৰ, মানে দাদাটোৰ এনায়কৰ ঘৰ। আমি ইয়াত অলপ দেৰি ৰখিছোঁ, আমি কিবা এটা খাই লৈছোঁ ইয়াত, মানে তাৰপিছত আকৌ যাম। আমি আমাৰ মানে চৰাইদেউ পাইছোঁহি এতিয়া, কিন্তু আমাৰ যোনটো জেগা, জেগাটোৰ নাম হৈছে চিংলো। ইয়াৰ পৰা অলপ দূৰত আৰু অলপ যাব লাগিব, তাৰপিছত আমি চিংলো পামগৈ। আপোনালোকে চাই থাকিব, আমি ইয়াত অলপ দেৰি ৰখিছোঁ, যাত্ৰাটো আকৌ দেখাম। চাই দিব লাইটৰে, চাই দিব। এইটো হৈছে চৰাইদেউ মৈদামৰ গেটটো, মেইন গেটটো। আমি এতিয়া ইয়ালৈ নাযাওঁ বাৰু, আমি গৈ থাকিম আগলৈ, আৰু এইফালেদি চৰাইদেউ মৈদামলৈ যায়। আমি চফ্ৰাই চাহ বাগিচা পাইছোঁহি, আৰু এইবোৰ চাহৰ বাগান আপোনালোকে দেখিছে, এইবোৰ দেখিছেনে? তাৰপৰা আমি এই ৰাস্তাটোৰেদিয়ে যাব লাগিব। বলক বলক, আমি গৈ আছোঁ, চাই থাকক। এইবোৰ চাহৰ বাগান। এইটো কিবা এটা হয়, চাহৰ চাহৰ মিল নেকি, কিবা তেনেকুৱা চাহৰ ফেক্টৰী টাইপ কিবা চাগে। তোমাৰে ভাৱনাকে সামৰি কলমৰাকে সাৰি। বলক গৈ থাকো আমি আমাৰ গন্তব্যস্থল চিংলোলে। চক চক, ডাঙৰ ডাঙৰ বিশাল বিশাল আকাৰৰ আপোনালোকে লক্ষ্য কৰক, সুন্দৰ লাগিছে। আৰু ইয়াত কিছুমান কাৰণত মোৰ চাব ইয়াত ৰখিছে যে, গম নাপাওঁ কিন্তু ৰখিছে মানুহবোৰ, চাই ল'ম বলক। বন্ধুসকল, আমি ইয়াতে নামি দিলোঁ, কাৰণ ইয়াতে স্কুটি বাইক সেইবোৰ গাড়ী এইবোৰ থৈ পেলাই আমি খোজকাঢ়ি যাব লাগিব সেই জেগাটোলৈ। ইয়াত মানে নিব নিদিয়ে মানে সেইবোৰ, মানে যান বাহনবোৰ, সেইটো উপায় নাই, খোজকাঢ়িম আমি এতিয়া। চাই থাকিব মূলত, ইয়াৰপৰা খোজকাঢ়ি যাব লাগিব, চব মানুহ ৰখিছে এইটো ৰাস্তা। বলক আমি এতিয়া গৈ আছোঁ জেগাটোলৈ, খোজকাঢ়ি খোজকাঢ়ি গৈ আছোঁ। ৰ'ব, মাতিছে মানে, চাই আছোঁ মানে, চাই থাকিব। ৰ'ব, কিছুমান মানে প্ৰব্লেম হ'ল, মানে বাইকখন বা স্কুটিখন পাৰ কৰিব বিচাৰিছে সিহঁতি, কিন্তু কৰিব পৰা নাই এতিয়া, উপায় নাই। এইডোখৰ পানীখিনি, ইয়াত পানী আছে গোটেই, আপোনালোকে যাব পাৰে ভিতৰলৈ, মজা লাগিছে, মজা লাগিছে। ঠাণ্ডা পানী, ইমান গৰম হ'লেও পানীখিনি। পিন্ধি পেলাই এতিয়া আকৌ গৈছোঁ, চাই থাকিব। এবাৰ ৰাস্তাটো চেঞ্জ কৰিম মই, যাতে পিছল নোখোৱাকৈ মই যাব পাৰোঁ। সেইফালেদি ধুনীয়াকৈ আৰামত মই এতিয়া
পামগে পাই গলো পাই গলো পাই গলো পাই গলো কোন আছে নি ও মই বাকি থাকিলো ইয়া গৈ আছো তোর বলো করবো রাতি পালে গৈ শেষত মই অ আৰু এটা বাকি আছে আহিবলে শেষত নহয় মই লাষ্টৰ আগৰটো মই এতিয়া ৰখিছো আকৌ আৰম্ভ কৰিম যাত্ৰা খোজকাঢ়ি যাব লাগিব অলপ বন্ধুসকল আমি ইমানডোখৰ ৰাস্তা আহিলোঁ তাৰ পাছত সেই যে পানী বৈ আছিল নদীৰ পানী যেনেকৈ বৈ আছিল সেই শিলখিনিৰ পৰা মানে জেগাটো কি বুলি কওঁ নাজানো নিজৰা চাগে জানো সৰু নিজৰা সেইডোখৰ পাৰ হৈ আহিলোঁ সেইডোখৰ পাৰ হৈ অহাৰ পিছত এতিয়া আমি গৈ আছোঁ এই ৰাস্তাটোত দেখিছেনে ৰাস্তাটো এইটো এটা ৰাস্তা আৰু এইটো এটা ৰাস্তাত আকৌ যাব লাগিব মই এতিয়া গৈ আছোঁ আপোনালোকক গৈ গৈ দেখাই আছোঁ চাই থাকিব তো ইয়াত ৰাস্তাটো অলপ বেয়া এইটো দেখিছে আপোনালোকে সেইকাৰণে আমি এখন ঘূৰাবলৈ বন্ধুসকল মানুহবোৰে তাত গা ধুব বোলে যিহেতু সিহঁতি গা ধুম বুলি ভাবিছে গোটেই তাহাঁতৰ কাপোৰবোৰ মোৰ এই বেগটোৰ ভিতৰত ভৰালে আৰু মোক এৰি থৈ সকলোৱে যাবলৈ মানে পলাই গ'ল এতিয়া মই গৈ আছোঁ দাঙি দাঙি এইটো অৱস্থা সিহঁতি এতিয়া ঘূৰি ফুৰিছে ঘূৰি আছে কিবা এটা হ'ল তাত সিহঁতি ঘূৰি দিলে কাৰণটো এইটোৱে যে তাত থকা পানীখিনি লেতেৰা অলপ আমি বেলেগ এটাৰ মানে পানী এখিনিলৈ যাওঁ আমি য'ত পানীখিনি অলপ মানে চাফা হ'ব বন্ধুসকল আমি এতিয়া আন এটা মানে জলপ্ৰপাতলৈ গৈ আছোঁ মানে য'ত মানে জল আছে অলপ তাত আমি নামিমগৈ ইটোত মানে যোৱা নহ'ল আপোনালোকৰ কাৰণটো কৈছিলোঁ চাগে লেতেৰা পানী এতিয়া ইটোলৈ গৈ আছোঁ তাত চাব আৰু আপুনি চাই থাকক চাই থাকক এতিয়া চব মানুহবোৰ আকৌ আগৰ ৰাস্তাইদি ঘূৰিছে বেলেগ যাব যাম মানুহ চাই দিব এইটোৱে পৰিস্থিতি আৰু মই সেইফালেদি নাযাওঁ তাহাঁতি যোনফালে দি গৈছে কাৰণ এইফালে বহুত পিছল সেয়া আৱাজ শুনিছে পানীৰ শুনিছে নাই বলক আমি চাওঁগৈ এবাৰ বৈ গৈছে পানী এয়া চক এইবোৰ বৈ যোৱা পানী মোৰ হাতখন হিলাই দিছে দেখিছে
হোৱাটখনে হিলাই দিছোঁ এতিয়া পানীখিনি। বন্ধুসকল আমি এতিয়া গৈ আছোঁ চিংফাং নামৰ এটা জেগালৈ, চাই থাকিব মূলত, বলক বলক। এইটো হৈছে নাগালেণ্ড বৰ্ডাৰ। আমি এতিয়া গৈ আছোঁ চিং ফাঙলৈ, পাৰ হ'লে নাগালেণ্ড পাই যাম ন। এইটো ক্ৰছে মানে নাগালেণ্ড, এইখন গেট পাৰ হ'লেই নাগালেণ্ড আপোনালোকে চিংফাং পাই যাব। তাত লিখা আছে চিংফাং, এইটো দেখিছে, এইটো এটা পুখুৰী, এইটোৱে নাগালেণ্ড বৰ্ডাৰ আছিলে। আমি এতিয়া গৈ আছোঁ চিংফাং। বন্ধুসকল আমি পালোহি চিংফাঙলৈ। ইয়াত এতিয়া আমি যাম, নামি যাম। এই ৰাস্তাটো এটা ৰাস্তা আছে, আপোনালোকক দেখাম, চাই থাকিব। আৰু এইডোখৰ জেগাডোখৰ এনেই চাই লওক, চিংফাঙৰ জেগাডোখৰ এয়া আৰু বোলক। চব গছ গছনিবোৰ চক এটা কথা এটা হ'ল, আমি মানে তলে নামি আহি আছিলোঁ আৰু মানে মই ব্লগিং কৰি থাকোঁতে মানুহকেইটা ওলাই গ'ল ক'বালে, কিন্তু কোনফালে গ'লগৈ মই নেদেখিলোঁ। যাৰ ফলত আমি এতিয়া ইয়াত ৰখি আছোঁ, আমি তিনিটা হেৰাই গ'লোঁ। এতিয়া ভাবিছোঁ কোনফালে যাওঁ, গম নাপাওঁ দেই আৰু। উই নিড হেল্প, উই ডোণ্ট ন' হুৱেৰ টু গ', কিন্তু আমি ৰাস্তা নিজৰ বিচাৰিম ক'ৰবাত না ক'ৰবাত। ছাগলী এটাও আছে আমাক হেল্প কৰিবলৈ, ভাইজান কুচ হো ৰে হম লোক খো গে হে খো গে হে তো হম ঢুঁঢ়নে কি কোশিশ কৰ ৰহে হ্যাঁ ইন লোগো কো পতা নাই কহাঁ চলে গে হ্যাঁ ইয়ে সব হেফলে হাঁ কো চলিয়ে হম রাস্তা মিল গয়া লেকিন ইসমে উঠনা থোড়া কঠিন হোতা হ্যাঁ লেকিন তব ভি হম কোশিশ জারি রখেঙ্গে হার মাননে কা নেই কভি ভি শেষত আমি আমাৰ ৰাস্তা পাই গলো বলক। বি কেয়াৰফুল অলৱেজ। এপল দুপল কৰি ধীৰে ধীৰে মৰম হেপা জেগাৰ পালোহি আমি বাহি ওলালো জংগলখনৰ যেনে তেনে। ইয়া পানী ঝৰ্ণা আপোনালোকে দেখিব অলপ পিছত, তাৰপৰা জেগাডোখৰ চালক সেয়া জংঘল লগত সেইবোৰ মানুহ মানুহ আছে ঝৰ্ণাত। বলক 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 এয়া এয়া এইটো হৈছে এটা পাহাৰ, পাহাৰৰ ওপৰত এই তিনিজন পানীবোৰে। বন্ধুসকল এইটো হৈছে সেই জলপ্ৰপাতটো য'ৰ পৰা মানে ওপৰত পানী পৰি আছে, এইটোতে আমি গা ধোৱা হ'ব এতিয়া মানে এইবোৰ লগৰবোৰ। আৰু এইবোৰ ওপৰত আছে কিছুমান, ওপৰত উঠি গ'ল, আমিও যাম চাগে, চেষ্টা কৰিম বলক। বন্ধুসকল এইমাত্ৰ গা ধোৱা হৈ গ'ল, এই নিজৰাটো তাত ধুলোঁ, তাৰপৰা এতিয়া যাওঁ ওপৰলৈ, চাই দিব আপোনাক। আমি ওপৰলৈ উঠি আছো, ইমান দখৰ ওপৰলৈ উঠি আহিলো, এতিয়া গৈ আছো আমি। এনেকুৱা জেগাবোৰ চক ইয়াৰ পৰা পানীটো গৈ গৈ আছে তললৈ,
ইয়াতে আমি নামিম এতিয়া ধুনীয়াকে চাই দিব দেই অ'কে বল বল সকল আপোনালোকক এতিয়া ঝর্ণাখন উপর পা দেখাম তলপা আপনাদের চালে এতিয়া উপর পা দেখাম আপনার চাই দিব ফার্স্টে দেখালো ইয়াত পানিব আহি আছে এইডোখর পা আপনাদের দেখিছে তারপর এটাই গে পেলে এনে তলল নামিছে মানে দেখা আছে চাই দিব একজেক্টলি মানে এই ডোখরতে পানিটো গৈ পেলাই এনেকে নামিছে তারপর এনেকে গৈছে সেই তললৈকে ঝর্ণাখন আপোনালোকক দেখাই পেলাই এতিয়া আকৌ আমি তললৈ গৈ আছো চাই আহিব পিছলি নপৰিলে নিজকে আজি মানে মোৰ বিয়েৰ গ্ৰিলছৰ নিচিনা লাগিছে একদম মই আৰু বিয়েৰ গ্ৰিলছ বলক আমি এতিয়া গা ধুলো তাত ওপৰলৈ গ'লো ভিডিঅ'বোৰ আপোনালোকে চাব এতিয়া আমি গৈ আছোঁ ঘৰলৈ চাই আহিব অকল কমেণ্টত লিখিব কেনেকুৱা লাগিলে জেগাটো আপোনালোকক বহুত জেগা দেখালোঁ দুটা জেগা মানে বাৰু বলক আমি যাওঁ এতিয়া ঘৰলৈ আমি এতিয়া পুৰা ভিতৰত সোমাই আছোঁ এটা জেগাত নাগালেণ্ড বৰ্ডাৰৰ ছাইডৰ আছে আৰু ন তাত মানে সোমাই আছোঁ গৈ আছোঁ আমি চবেই চবেই মানে বেছিভাগে গ'লগৈ আকৌ মই আছিলোঁ ৰাস্তাত ইয়াৰ ভিতৰ দি যাব লাগে আৰু জংঘলৰ মাজেদি যাব লাগে মানে তালে এতিয়া আমি যাবলৈ ওলাইছোঁ আমি সকলো এওঁলোক কেইজন যাব তেওঁলোকৰ লগতে মই যাম চ' বাই বাই গাইজ আকৌ কেতিয়াবা লগ পাম বেলেগ ব্লগত বহুত ৰ'দ আজি পায় নাই সেয়া আৰু বাই গাইজ